दिल्ली कृषक आंदोलन समर्थन तितबरत प्रतिबादी कार्यसूची राष्ट्रव्यापी कृषक आंदोलन आज आठटा दिन अतिक्रम करिले कृषक विरोधी आईन बातिलर दाबी दिल्ली कृषक जो आठ दिने प्रतिबाद अब्याहत राखिसे दिल्ली प्रतिबाद करी जा कृषक समर्थन ठिय दिसे अहोमर विभिन्न दल संगठने किंतु जेनेदरे प्रतिबाद हब लागिसिल तेने दृश्य देखा परिलक्षित नहल आज तितबरत केबाटाउ कृषक संगठन प्रतिबाद सभास्थलित उल्लेख जे बर्तमान धानर मूल्यतक तुहगुरी मूल्य बेसि बुली अभिहत करे पथारर पर राजपथलै प्रतिबादर बाबे राइज उलाय अहार आह्वान जनाय संगठनर बिषयबिया सकले आमी जे के कारणे कृषकर न्याय्य मूल्य पर भारतबर्षत आज सदा वंचित हो তুঁহটো যিহেতু শিল্পজাত গতিকে মালিকৰ বস্তু তুঁহটো মালিক খেতিয়কৰ নহয় ধানটো হয় খেতিয়কৰ সেইকাৰণে ধানৰ মূল্য পুঁজিপতিসকলে হ্ৰাস কৰিছে আৰু শিল্পজাত বস্তুৰ মূল্য নিৰ্ধাৰণ কৰি দিয়ে আৰু সেইমতে বৃদ্ধি পাইছে গতিকে তিতাবৰত আমি আজি বিশ প্ৰায় দহ বছৰ চিন্তা পাইছোঁ যে ধানৰ মূল্যৰ দুগুণ তুঁহৰ দাম গতিকে তুঁহ ধানৰ সদায় আৰু তুঁহতকৈ আধা দামতহে ধান আমি বিক্ৰী কৰিবলগীয়া হয় আজি এটা নতুন ধানৰ দাম 800 টকা আছে তাকো লওঁতা নাই গতিকে খেতিয়কৰ এটা নাবুদ নাচল আমি আগতে দেখিছিলোঁ টিভিত দেখোঁ যে বিলাহীৰ ওপৰত বা হেৰি বন্ধাকবিৰ ওপৰত ট্ৰাক চলাই দিয়ে এতিয়া আমাৰ তিতাবৰতে অন্তত যিহেতু অসমৰ ধানৰ ভঁৰাল তিতাবৰতে ধানৰ এই অৱস্থা হ'লে অসমৰ অন্য জেগাত ধানৰ কি অৱস্থা হ'ব আমাৰ খেতিয়কসকলে ভাবি চাব সময় হ'ল আৰু ইতিমধ্যে আমি সেইকাৰণে দিল্লীত আজি যিসকল কৃষকে লাখ লাখ কৃষকে নতুন আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি দিল্লী বন্ধ কৰি দিয়াৰ ব্যৱস্থা কৰিছে আমি তাৰ প্ৰতি পূৰ্ণ সংহতি জনাই আজি এই আমি কৃষক নিখিল ভাৰত কৃষক সভাই তিতাবৰত আমি বিক্ষোভ প্ৰদৰ্শন কৰিছোঁ আৰু এই বিক্ষোভ প্ৰদৰ্শনৰ অৱস্থানৰ যোগেদি আমি তিতাবৰবাসী ৰাইজক কৃষকসকলক বিশেষকৈ সজাগ কৰিব বিচাৰিছোঁ যে এই সময়ত আমি কৃষকসকল ঘৰত বহি থাকিলে নহ'ব পথাৰত ধান দাই থাকিলেই নহ'ব অকল আমি ৰাজপথলৈ ওলাই চৰকাৰক বাধ্য কৰাব লাগিব আৰু এই পুঁজিপতি স্বাৰ্থত এই চৰকাৰ এই কাম কৰা চৰকাৰ যে আৰু এই কথাটো প্ৰত্যেক দফাই দফাই ধৰা পৰিছে গতিকে আমি কৃষকসকলে এতিয়া কৃষক আৰু শ্ৰমিকৰ মৈত্ৰী হৈ যদি আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিব নোৱাৰোঁ এই চৰকাৰে আমাক কৃষকক জীয়াই থকা ৰাস্তা আৰু অহা দুবছৰৰ ভিতৰত নাইকিয়া কৰি পেলাব অসমত আমি যেতিয়া দুটা আন্দোলনে আমি দেখিছিলোঁ আমি যেতিয়া হাইস্কুলত পঢ়ি আছিলোঁ তেতিয়া আছিলে ছেকেণ্ড ৰিফাইনেৰী আন্দোলন সেইটো বৰ জোৰদাৰ আন্দোলন হৈছিলে আৰু আপোনালোকে জানে তথাকথিত বিদেশী খেদা আন্দোলন অসম আন্দোলন এই আন্দোলনটো বৰ জোৰদাৰ হৈছিলে আৰু এই আন্দোলনটো কৰি অসমৰ আন্দোলন কৰাৰ তেজ অসমৰ মানুহৰ নাইকিয়া হ'ল বুলি মোৰ অনুমান হৈছে আৰু এতিয়া ধানৰ মূল্য তিতাবত কিমান আৰু তুঁহৰ মূল্য কিমান এতিয়া বৰ্তমান তুঁহ মই নিজে কিনি আছোঁ 2000 টকা কুইণ্টেল আৰু ধান মানে বিকা নাই আৰু সুধিছোঁ বেপাৰীক 800 টকাতকৈ এক পইচা ওপৰত নলয় ধান কিনিব নোখোজে নেকি নিকিনে নিকিনে আৰু কিনিলেও বেপাৰীয়ে পইচা নিদিয়ে এতিয়া এইখন আমি আজিলৈকে ধান বেছি নাপালোঁ ধান ময়ো বিক্ৰী কৰোঁ কিন্তু আজিলৈকে মই চৰকাৰী আজি মোৰ জীৱনত চৰকাৰী চৰকাৰ পক্ষক ধান বিক্ৰী কৰি পোৱা নাই কোৱাহে শুনিছোঁ গড়ে বস্তা নাইকিয়া হয় ধান লোৱা মানুহ নাইকিয়া হয় আকৌ একাউণ্টত পইচা নাইকিয়া হয় তেওঁলোকৰ আৰু কেতিয়াবা বস্তা নাইকিয়া হয় অতুল বা কৃষি মন্ত্ৰী হয় নে নহয় মই এইটো ক'লো তেওঁ স্তাম্পটোহে আছে নেকি কৃষকৰ স্বাৰ্থত আজিলৈকে মই কাম কৰা দেখা নাই আৰু তেওঁ প্ৰত্যেকটো বিভাগতেই কেলেংকাৰী কেলেংকাৰী আপোনালোকৰ মিডিয়াৰ যোগেদি প্ৰকাশ হৈছে গতিকে কেলেংকাৰীৰ কাৰণেহে তেওঁ কৃষিমন্ত্ৰী কৃষকৰ স্বাৰ্থত কাম কৰাৰ কাৰণে কৃষিমন্ত্ৰী হয় বুলি আমি নিখিল ভাৰত কৃষক সভাই এইটো নাভাবোঁ তিতাবৰৰ পৰা প্ৰকাশ বৰাৰ ৰিপৰ্ট দৈনিক টাইম্ছ।